হেল্ল' এভৰিৱান, তোমালোকে এবাৰ মোৰ লং ব্লগছবোৰ চাইছানে? মৰম দিবা দেই। চোৱাচোন, চাওঁতে ইয়েৰটোৱে শেষ হ'ব হ'ল। সেইবাবে 23 মে'ৰে অৰ্গেনাইজ কৰিছিলে 2025 প্ৰি নিউ ইয়েৰ চেলিব্ৰেশ্যন, য'ত জেমিং ইভেণ্টটো এৰেঞ্জ কৰা হৈছিল। এইখন আউটলেট আকৌ লোকেটেড আছে যোৰহাটৰ JP ৰোড মালোৱালি তিনিআলি। এইখন মোৰ ভাইটি এটাৰ হয়, আনশুভ বুলি। সিয়ে ইনভাইট কৰিছিলে। মোৰ আকৌ বহুত গা বেয়া জানানে, কাষত থাকিবই পৰা নাই, বাট সি যিহেতু ইনভাইট কৰিছিলে সেইবাবেই গ'লোঁ। তাত আকৌ ববিকো লগ পালোঁ। আমি দুজন ইমান দিনৰ পৰা লগ কৰি আছোঁ, লগ কৰিম বুলি, বাট লগেই কৰা হোৱা নাছিল, কাৰণ মই যোৰহাটতে নাছিলোঁ। তাতে ইমানেই ধুনীয়া ধুনীয়া গান গাই আছিলে যে আমি তিনিজনীয়ে বিৰাট ভাইব কৰি আছিলোঁ। তাতে আকৌ মই ছ'চিয়েল মিডিয়াৰ ফ্ৰেণ্ড এগৰাকীকো লগ পালোঁ, বহুত বছৰ মূৰত ফাৰ্ষ্ট টাইম পাইছোঁ। তাত আমাক খাব দিলে আফগানী মালাই ম'ম', চিকেন ফ্ৰাইড ম'ম', চিকেন তন্দুৰী টিক্কা, ড্ৰামছ অফ হেভেন এণ্ড ছাংগাই সিজলাৰ। আৰু টেষ্ট মাষ্টাৰৰ স্পেচিয়েল থালিও আছে, য'ত 13টা আইটেমছ আছে। আৰু মই তাতে মোৰ স্কুলৰ লগৰবোৰক লগ পালোঁ, ইনফ্লুৱেঞ্চাৰ ফ্ৰেণ্ডছবোৰক পালোঁ, আৰু সকলোকে লগ পাই বিৰাট ভাল লাগিল। চ' এইদৰে টাইমটো পাৰ হ'ল। আজিলৈ বাই।